দিশপুৰ হাস্পাতালৰ 512 নম্বৰ কেবিন। তেজৰ কৰ্কট ৰোগেৰে যুঁজিছে এগৰাকী ছাত্ৰীয়ে। নাম মহাশ্বেতা বৰদলৈ। এয়াই মহাশ্বেতা, অগাধ প্ৰতিভাৰ অধিকাৰী মহাশ্বেতা। মেধাৱী ছাত্ৰীগৰাকীৰ গাত কৰ্কট ৰোগ। কটন মহাবিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হৈ শ্বিলঙৰ মহিলা বিশ্ববিদ্যালয়ত স্নাতক কৰি থকা মহাশ্বেতা আক্ৰান্ত হ'ল তেজৰ কৰ্কট ৰোগত। নাচ গান অভিনয় সকলোতে পাৰ্গত মহাশ্বেতাই কৰ্কটৰে যুঁজ দিছে এই কেবিনটোতে। মহাশ্বেতাৰ ৰোগৰ খবৰে ব্যৰ্থিত কৰিছে সহপাঠীসকলক। শ্বিলঙত আছিলে বৰ্তমান, তাৰপিছত তাই যেতিয়া আহিলে অলপ স্কিনৰ প্ৰব্লেম হোৱা বুলি ভাবিলে তাই, তেওঁ ৰিপৰ্ট মানে চেক কৰে ডক্টৰে, ত' গম পালোঁ যে আমি তাইৰ বেমাৰ হৈছে বুলি। তাই আমাৰ তিৱা চিনেমা এখন কৰিছিলে, তাতে ফেশ্বন ডিজাইনাৰ হিচাপেও কাম কৰিছিলে। তেখেতৰ বহুত প্ৰতিভা আছে, তেওঁৰ যি ইমেজিনেশ্যনচ, তেওঁ ক্ৰিয়েটিভিটি অসমবাসীয়ে দেখিছে। আৰু বহুতে জেগা আজি আপোনালোকৰ জৰিয়তে আপোনালোকক ধন্যবাদ জনাইছোঁ, আপোনালোকক অহাৰ কাৰণে মানুহে মানে বুজি পাব, তাইক দেখিব আৰু তাইক নিশ্চয় সহায় কৰিব বুলি আমি আশাবাদী। এতিয়া গম পালোঁ দুদিনমান আগত কি তাই এনেকুৱা এটা ৰোগত আক্ৰান্ত হৈছে। গতিকে দুঃখিত আমি, যাতে গোটেই অসমবাসীয়ে তাই যাতে আগবাঢ়ি যায় তাৰ বাবে সকলোকে মানে কি অনুৰোধ জনাইছোঁ। আৰ্থিকভাৱে স্বচ্ছল নহয় মহাশ্বেতাৰ পৰিয়ালটো, সেয়ে দিশপুৰ হাস্পাতালত ভিৰ কৰা এইসকল সতীৰ্থই বিচাৰিছে আপোনাৰ সহায়ৰ হাত। সকলোৱে আগবাঢ়ি আহক, যিমানখিনি পাৰে সেইখিনি সহায় কৰক আৰু তাইক আমি মানে তাইৰ লগত আমি চবেই আছোঁ ফাইট কৰিবলৈ। ফাইনেন্সিয়েলি অকণমান উইক হৈ আছে তেওঁলোকে, তো সমূহ অসমবাসী ৰাইজলৈ মোৰ এইটোৱে আহ্বান যে তাইক অকণমান সহায় কৰক। তেওঁলোকৰ অকণমান সহায় তাইৰ জীৱনটোলৈ হাঁহি গুচি আহিব। অলপমান ছাপৰ্টে তাই গোটেই লাইফটো সেয়া কৰিব পাৰে। তাই বহুত টেলেণ্টেড হয়, মই তাইক কটনত লগ পাইছিলোঁ আৰু তাই মোৰ ফাৰ্ষ্ট ফ্ৰেণ্ড আছিলে কটনত। তাইক আমি ছাপৰ্ট কৰিব আহিছোঁ আৰু আপোনালোকে অলপমান ছাপৰ্ট কৰিলেও তাইৰ কাৰণে বহুতখিনি হ'ব। ইতিমধ্যে 5 দিন অতিক্ৰম কৰিছে দিশপুৰ হাস্পাতালত। ব্যয়বহুল ৰোগটোৰ নিৰাময়ৰ বাবে প্ৰয়োজন যথেষ্ট পৰিমাণৰ ধনৰ। এগৰাকী যোদ্ধা হিচাপে দিশপুৰ হাস্পাতালৰ 512 নম্বৰ কেবিনত এতিয়া যুঁজি আছে মহাশ্বেতা বৰদলৈয়ে। মহাশ্বেতা বৰদলৈৰ এই যুঁজত তাই অকলে নহয়, মহাশ্বেতা বৰদলৈৰ লগত আছে তেওঁৰ লগত একেলগে পঢ়া এইসকল সহপাঠীও। ঠিকেই, এই যুঁজত আপুনি হ'ব লাগিব সহযাত্ৰী। হাঁহিৰে জগত জিনিব খোজা মহাশ্বেতাক আপোনাৰ সহায়েহে গুজি দিব পাৰিব আকৌ এবাৰ হাঁহি। আপুনি যদি সহৃদয়তাৰে অকণমান সহায় কৰিব বিচাৰে তেনেহ'লে যোগাযোগ কৰিব পাৰে এই নম্বৰত। লগতে দিয়া হ'ল মহাশ্বেতাৰ পিতৃৰ একাউণ্ট নম্বৰো, 7636020099। দিলজান বৰদলৈ, SBI কাহিলীপাৰা শাখা, একাউণ্ট নম্বৰ 2024080524। IFSC কোড SBI N00044420। আহক, হাঁহিৰে সৌৰভ বিলাব পৰাকৈ সকলোৱে মিলি মহাশ্বেতাৰ কাষত থিয় দিওঁ। কেমেৰাত উজ্জ্বল দেউৰীৰ সহযোগত ৰাজু বৰুৱা, News 18 অসম, নৰ্থ ইষ্ট।